Ella una solo siang no he visto. Nila panir babe eno y bikar. Sinor pa una solo hoy ojomor Brahmaputra milito hoy, es siang no. Sinot eno y nam, yalung sangpu. Sinor madure boya se ekon no. Hotat no y panir boron colony huse. জুনাই লোকে নৈ পানী দেখি চিন্তিত হৈ পৰিছে চিন্তিত হৈছে অৰুণাচল চৰকাৰ এবাৰ এই দৃশ্য চাওক এয়া এতিয়া চিয়াং চিয়াং নৈৰ পানী এতিয়া ঘোলা পানীত দেখা গৈছে চিমেণ্ট জাতীয় বিশেষ দ্ৰব্য এই ব্যক্তিজনলৈ মন কৰক এটা পানীৰ বটলত চিয়াং নৈৰ পানী উঠাইছে তেওঁ পৰিষ্কাৰ পৰিচ্ছন্ন চিয়াঙৰ পানীত এতিয়া কেৱল বোকা চিয়াং নৈ হঠাৎ বোকাময় হৈ পৰিছে কিয় চীনে চিয়াঙৰ সীমাত বান্ধ নিৰ্মাণ কৰিছে নেকি চিয়াঙৰ পানী হঠাৎ শুকাই গৈছে কিয় চীনে বান্ধ নিৰ্মাণ কৰি পানী বন্ধ কৰিছে নেকি से अभी पूरा प्रूफ हो गया प्रमाण हो गया है कि अभी सियांग को डाइवर्ट करने का एक साजिश से योजना ले रही है कि वो पानी का जो लेवल है ये ऐसे तो बहुत ही कम हो गया लेकिन जिस प्रकार से मट्टी होके ये पूरा पानी आ रहा है ये जो बहुत ही अंदर से मट्टी निकल रहा है अगर वो सरफेस मट्टी होता तो इसको हम पहचान लेता ये तो पूरा अंदर का मट्टी है कम से कम पूरा क्ले सॉइल विच इज अबाउट कम से कम होगा भी 200 मीटर 300 मीटर का अंदर से मट्टी निकला हुआ है तो इसी से पता लगता है कि यहाँ बहुत गंभीर एक साजिश चल रही है जुलाई चियांग और पारत इतिहास एक भयावह परिवेश और सृष्टि हुई है चियांग और पानी बिखोमय हुई पड़ी है ये पानी खाए मृत्यु मुखत पड़ी है जीवन तो ये मुंह दूताले मन करो चियांग और पानी खाए मृत्यु मुखत पड़ी है ये मुंह दूता এনে অৱস্থাত চিয়াঙৰ পাৰত অৱস্থিত গৰু মহৰ খুঁটি বিষাক্ত পানীৰ ভয়ত স্থানান্তৰ কৰা হৈছে নাই এনেকুৱা ঘোলা পানী নাহিছিলে আমাৰ এই লালিখনত বা এই চিয়াংখনত আজি কি কাৰণে এনেকুৱা ঘোলা পানী আহিছে সেইটোতো আমি ক'ব নোৱাৰোঁ এই ঘোলা পানী অহাৰ কাৰণে আমাৰ এনেকুৱা এটা অসুবিধা হৈছে গৰুৰ অসুবিধা হৈছে মাছ মৰিছে আজি চৰাই চিৰিকটিয়ে পানী খাব পোৱা নাই গৰুৱে পানী খাইছে গৰু মৰিছে মহে পানী খাইছে মহ মৰিছে গতিকে আজি এইখিনি অসুবিধা আমি সন্মুখীন হৈছোঁ সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈছে অৰুণাচল চৰকাৰে অৰুণাচলৰ মুখ্যমন্ত্ৰীয়ে চিয়াঙৰ পাৰলৈ আহি নিজে পৰিস্থিতি অধ্যয়ন কৰিছে তাৎপৰ্যপূৰ্ণভাৱে অৰুণাচলৰ কংগ্ৰেছ সাংসদে চিয়াঙৰ এই পৰিৱেশৰ বাবে চিৰক দোষাৰোপ কৰিছে টাইলছৰ নিচিনাকে পাক পাক হৈ মানে যেনে চিমেণ্ট দি বনোৱা নিচিনা এটা ইয়াত কিছুমান আমি বালিচৰত আমি প্ৰত্যক্ষ কৰিছোঁ আৰু দেখিব পাইছোঁ আৰু আগে পিছে এনেধৰণৰ কোনো এই লালি অঞ্চলত বা ব্ৰহ্মপুত্ৰ পাৰত এনেধৰণৰ আমি পৰিৱেশ দেখা নাছিলোঁ ব্ৰহ্মপুত্ৰ শুকাই যাব নেকি চিয়াং নৈ সমগ্ৰ বাতৰি অস্বীকাৰ কৰিছে চীনে চীনৰ চৰকাৰী কাকত গ্লোবেল টাইমছে বান্ধ নিৰ্মাণ কৰাৰ বাতৰি অস্বীকাৰ কৰিছে চীনৰ এই অস্বীকাৰক ভাৰতে বিশেষ গুৰুত্ব দিয়া নাই কিয়নো পূৰ্বেও চীনে এনে বহু কথা অস্বীকাৰ কৰি আহিছে ইতিমধ্যে অৰুণাচলৰ সাংসদে প্ৰধানমন্ত্ৰীলৈ এখন পত্ৰ প্ৰেৰণ কৰি সমগ্ৰ বিষয়টোৰ তদন্ত বিচাৰিছে দেবেন টাইম জুনাই DY365